বাইছ ছেকেণ্ডৰ ভিডিঅ' এটা বনাবলৈ আপোনাক পঁচিছ মিনিটৰ দৰকাৰ আৰু এই পঁচিছ মিনিটত আপুনি কিমান আৰ্ণ কৰিব পাৰে এটলিষ্ট বৰ্তমান সময়ত যদি ষ্টাৰ্ট কৰিছে মিনিমামটোৰ কথা কৈছোঁ টু থাউজেণ্ড ভিডিঅ' এডিটিঙৰ এটা জনৰা হৈছে ৱেডিং ভিডিঅ' এডিটিং আৰু যদি আপুনি ৱেডিং ভিডিঅ' এডিটিংটোক মাষ্টাৰ কৰি লয় তেতিয়াহ'লে তাৰ পৰা বহুত আপুনি আৰ্ণ কৰিব পাৰিব চ' আজি চাওঁ চিম্পল ৱেডিং ৰিল এটা আমি কেনেকৈ এডিট কৰিম আহক বলক স্ক্ৰীণত ছ' আমি খুলি ল'লোঁ ক্ৰিয়েটিভ ক্লাউড তাৰপিছত গ'লোঁ প্ৰিমিয়াৰ প্ৰ' ফাৰ্ষ্ট কামটো হ'ব আমাৰ নিউ প্ৰজেক্ট নতুনকৈ এটা প্ৰজেক্ট বনাম আৰু ইয়াৰ নাম দিম ৱেডিং টিউটৰিয়েল ঠিক আছে তাৰপিছত আমি কি কৰিম ক্ৰিয়েট কৰিম প্ৰজেক্টটো ক্ৰিয়েট কৰিলোঁ আচলতে প্ৰিমিয়াৰপুৰৰ ৱৰ্ক স্পেচটো এইটো টুৱেণ্টি টুৱেণ্টি ফ'ৰ ভাৰ্চন প্ৰিমিয়াৰপুৰৰ ৱৰ্কস্পেচটো বহুত ধুনীয়া আমাক প্ৰথমতে কি দিয়ে এচেম্বলি কি কৰিব পাৰোঁ আমি তাত এচেম্বল কৰিব পাৰোঁ মানে আমি ছেগ্ৰিগেট কৰিব পাৰোঁ ভিডিঅ'বোৰ চ' এচেম্বলিত গ'লোঁ আৰু যদি আপোনাৰ এইটো ঠিক হৈ থকা নাই তেতিয়াহ'লে আপুনি ৰিছেটটো ছেভ লে আউট কৰিব পাৰে এতিয়া যাম মই ৱেডিঙৰ ফুটেজ কেইটামান ফুটেজ লওঁ টুৱেণ্টি নাইনটা ফুটেজ ল'লোঁ অনলি ব্ৰাইডৰ ওপৰত এটা ৰীল বনাম ল'লোঁ ইম্পৰ্ট এতিয়া মূল কথাটো হ'ল যে এনেকৈ আমি এইটো ইম্পৰ্ট কৰিলোঁ কিন্তু এনেকৈ থৈ দিম নে নহয় আমি ইয়াক কি কৰিম কাট কৰিম তাৰপিছত এটা নতুন ফ'ল্ডাৰ বনাম যাৰ চৰ্টকাটটো হৈছে কণ্ট্ৰ'ল বি এটা বিন বনোৱাৰ পিছত বা ফ'ল্ডাৰ বনোৱাৰ পিছত আমি তাৰ নাম দিম ফুটেজ ইয়াতে আমি পেষ্ট কৰি দিম চ' ইয়াৰ সুবিধাটো কি আপোনাৰ ক্লিপখিনি ভালকৈ চেগ্ৰিগেট হৈ থাকে যাতে আপুনি পিছত বিচাৰিবলৈ অসুবিধা নহয় এতিয়া আমাৰ কামটো হ'ব যে কিবা যদি আমাক ইফেক্টছ লাগে ছাপ'জ ইফেক্ট চাৰ্জ ইফেক্ট ল'লোঁ মোৰ কেইটামান ইফেক্ট খুবেই প্ৰিয় চ' এইকেইটা ইফেক্ট ল'লোঁ ড্ৰেগেন ড্ৰপ কৰিলোঁ তাৰপিছত মই কি কৰিম মোক গান এটাও লাগিব ছং গানটো ল'লোঁ এতিয়া নিউ ছিকুৱেঞ্চ আই প্ৰিফাৰ এৰী ছেটিংছত গ'লোঁ যিহেতু আমি চিনেমেটিক বনাব গৈ আছোঁ ছ' টুৱেণ্টি ফ'ৰ এফ পি এছ আৰু টেন এইট্টি বাই নাইনটিন টুৱেণ্টি ইট মিনছ নাইন বাই ছিক্সটিন ৰেচিঅ' এইটো হৈ গ'ল ইনষ্টাগ্ৰামৰ কাৰণে ইয়াতে আমি ছিকুৱেঞ্চৰ নামটো ললোঁ ৰীলচ আপোনাৰ পি চি এ যদি হেণ্ডেল কৰিব পাৰে তেতিয়াহ'লে মেক্সিমাম বিড ডেফ আৰু মেক্সিমাম ৰেণ্ডাৰ কোৱালিটিটো চেক কৰিব কেতিয়াবা কি হয় যে এইটোৰ কাৰণে আপোনাৰ পিচিটো লেগ হ'ব পাৰে অ'কে এতিয়া আমাৰ ছিকুৱেঞ্চটো ক্ৰিয়েট হৈ গ'ল এতিয়া টুৱেণ্টি টুৱেণ্টি থ্ৰী আৰু টুৱেণ্টি ফ'ৰ ভাৰ্চনত তাত বহুত ভাল ফিচাৰ্ছ আহিছে ফিচাৰ্ছটো হৈ গ'ল যে ৱৰ্কস্পেচটো আমি ভাৰ্টিকেল কৰিব পাৰোঁ যিহেতু ৰিলচ বা শ্বৰ্টছ ইমান চলি আছে তাৰ কাৰণে ভাৰ্টিকেল ৱৰ্কস্পেচ এটা আহি গ'ল ইয়াত আমি কি কৰিম ছংটোত গ'লোঁ যিকণ লাগে ডাবল ক্লিক কৰিলোঁ আৰু সদায় আমি যদি ডাউনলোডো কৰিছোঁ ইউটিউবৰ পৰা কি কৰিব লাগে যে অডিঅ'ৰ ৱেব ফৰ্মটো চাই ল'ব লাগে অডিঅ'ৰ ৱেব ফৰ্মটো চাই পেলাই আপুনি ডিচাইড কৰিব পাৰিব যে কোন কণ আপোনাক লাগিব ক'ত বিট আছে এই সকলোবোৰ এইকণ বেছি ভাল লাগিছে এইকণ লাগিল আউট পইণ্ট এণ্ড ইন পইণ্ট উইল বি লেক ডিছ ফ্ৰম ইলেভেন ছেকেণ্ড আমাৰ ট'টেল হৈ গ'ল ফৰ্টি থ্ৰী ছেকেণ্ডৰ ছ' ড্ৰেগেন ড্ৰপ যিহেতু অডিঅ'টোত আমাৰ চেঞ্জ নাই বৰ বিশেষ কৰিবলগীয়া ছ' আমি অডিঅ'টো লগ কৰিলোঁ এতিয়া কি কৰিম ফুটেজলৈ যাম এতিয়া আহিব মষ্ট ইম্পৰ্টেণ্ট কামটো আমি এজ এ ভিডিঅ' এডিটৰ কি কৰোঁ যে প্ৰিফাৰ কৰোঁ আইকন ভিউ চাবৰ কাৰণে আইকনটো চাই থাকিলে আমাৰ ভাল লাগে হয়নে কিন্তু কিছু সময়ত কি হয় যে যেতিয়া বহুত ডাঙৰ প্ৰজেক্ট হয় হাজাৰ হাজাৰ ভিডিঅ' থাকে তাৰ পৰা আমি বিচাৰিব লাগে দুই এটা ক্লিপছত তেতিয়া অকণমান প্ৰব্লেম এটা আমি ফেচ কৰোঁ এতিয়া ইয়াতে কি হৈছে যে কেমেৰাটোৰ যিটো ফুটেজ ছাপ'জ আমি আছোঁ চ'ৰ্চত মই প্ৰগ্ৰেমটো দেখুৱাই দিছোঁ কেমেৰাটোৰ যিটো ফুটেজ এই ফুটেজটো যদি মই ইয়াত ড্ৰেগেন ড্ৰপ কৰোঁ চ'ৰ্চতটো ঠিকেই আহিব কিন্তু ইয়াত যদি ড্ৰেগেন ড্ৰপ কৰোঁ ইয়াত কালাৰটো অকণ কেতিয়াবা বেলেগ আহিব পাৰে চ' এবাৰ চাই ল'ব লাগে ফুটেজখিনি ক্লিক কৰি যে তাৰ কালাৰ যিটো কডাক্ট সেইটো কিহত আছে যদি নাই ঠিককৈ নাই ছাপ'জ যদি ৰেক্স ছেভেন অ' নাইন নাই চ' আমি ৰেক্স ছেভেন অ' নাইন কৰি অ'কে কৰিম আৰু লগে লগে দেখিলোঁনে আমাৰ কালাৰটো অৰিজিনেল কালাৰলৈ কনভাৰ্ট হৈ গ'ল যিটো আচলতে কেমেৰাত লোৱা হৈছিলে কেতিয়াবা কিছুমান কেমেৰাত বেলেগ বেলেগ কালাৰ ক'ত আগত শ্বুট হয় তাৰ কাৰণে আমাৰ সেইটো প্ৰব্লেম এটা আহে এতিয়া আপোনাৰ ম'ষ্ট ইম্পৰ্টেণ্ট কামটো হ'ব এতিয়া আপোনাৰ মষ্ট ইম্পৰ্টেণ্ট কাম এটা হ'ব যে আপুনি এই যে মই দেখুৱাইছোঁ এইখন হৈ গ'ল মোৰ কাষ্টম কীবৰ্ড মই কাষ্টমকৈ বনাই লৈছোঁ এই কীবৰ্ডখন ছাপ'জ এফ টুত মই নেষ্ট দিছোঁ এফ ফাইভত মই স্পীড ডিউৰেশ্যন দিছোঁ কাটৰ কাৰণে বেলেগ এটা কি ইউজ কৰিছোঁ বা ৰিপল ডিলিটৰ কাৰণে বেলেগ এটা এই বস্তুটো আমি মাষ্টাৰ কৰি লোৱাটো বহুত ইম্পৰ্টেণ্ট এতিয়া যদি চাওঁ ছাপ'জ এইটো কি কৰিম মই কাট কৰিলোঁ ফুটেজখিনি মই কেনেকুৱাকৈ লগাম সেইটো হৈ গ'ল আমাৰ ষ্ট'ৰিবৰ্ড এতিয়া সেই ষ্টৰি বৰ্ডটো বনাবৰ কাৰণে প্ৰথম আহিব যে ব্ৰাইডৰ ফেচটো প্ৰথম আমি দেখুৱাম নে বেলেগ এম্বিয়েঞ্চ দি বা কিবা দি আমি ৰিভিল কৰিম আমাক যিহেতু ক্লিপৰ অডিঅ'টো নালাগে সেইটো আমি কাট কৰিলোঁ প্ৰথমতে এই ক্লিপটো চাওঁ ইফেক্ট কণ্ট্ৰলত গৈ জুম কৰিলোঁ স্কেলটো বঢ়াই দিলোঁ এতিয়া মই ওৱান ক্লিকত লেফ্টলৈ লেফ্টৰ যি অংশ আছিলে মই ওৱান ক্লিকত কাটিছোঁ কাৰণ কি মই কীবৰ্ডখন সেই হিচাপে ছিষ্টেমেটিক ৱেত বনাই লৈছোঁ আপুনিও পাৰে যদিহে আপুনি ভিডিঅ' এডিটিংটো মাষ্টাৰ কৰিব বিচাৰিছে ভিডিঅ' ইডিটিং এজ এ কেৰিয়াৰ ল'ব বিচাৰিছে তেতিয়াহ'লে ইউ মাষ্ট হেভ টু ন' দ্য কীবৰ্ড শ্বৰ্টকাটছ অ'কে চ' আফটাৰ দেট মই এই ক্লিপটো আচলতে প্ৰথমতে নলওঁ পিছত ল'ম চ' অকণমান পিছলৈ ঠেলিলোঁ এম্বিয়েঞ্চৰ কিবা ক্লিপ আছে নেকি চাই লওঁ আমি ওপৰৰ পৰা নামি অহা এই ক্লিপটো দেখিছোঁ হয়নে ডাবল ক্লিক কৰিলোঁ চৰ্চত গ'লোঁ এইকণত ধুনীয়াকৈ আছে ইন পইণ্ট এণ্ড আউট ডেৰেক দ্য ভিডিঅ' অনলি ভিডিঅ'টো ঠিকেই আহিছে কিন্তু সৰুকৈ আহিছে ৰিছেটো কৰিব পাৰোঁ নাইতো আমি পঢ়াই দিব পাৰোঁ ফাৰ্ষ্ট আমি কি কৰোঁ ফাৰ্ষ্ট আচলতে ভিডিঅ'টো এনেকৈ থাকিবলৈ দিওঁ পাছত মই এটা এনেকুৱা টিপছ ক'ম যদি ইমানলৈকে ভিডিঅ'টো চাই আছে তেতিয়াহ'লে শেষলৈকে চাব যাতে ওৱান ক্লিকত আমি সকলোবোৰ কৰিব পাৰোঁ এতিয়া ইয়াতে আৰু এটা প্ৰব্লেম হৈ আছে প্ৰব্লেমটো কি যে আমাৰ ইউজাৰ অৰ্ডাৰ হিচাপে আমাৰ ভিডিঅ'খিনি সোমাই আছে যদি আমি এইটো নেম কৰি দিওঁ চেঞ্জ হৈ গ'লনে আচলতে প্ৰথম যি হিচাপে ক্লিপখিনি লৈছিলে সেই হিচাপত ইয়াত দেখুৱাই দিলে এতিয়া আমি কি কৰিম ওপৰৰ পৰা নামি অহা এই ক্লিপটো দেখুৱালোঁ ভাল লাগিছে ক্লিপটো তাৰপিছত ফুল অলপৰ ক্লিপ আছে এইটো আচলতে ব্লাৰ আছে চ' মই এইটো এভইড কৰিলোঁ এইটো মই ডিলিটেই কৰিলোঁ লগতে ইয়াত এনেকুৱা তিনিটা ক্লিপ আছে চ' কোনটো ভাল আচলতে শেষৰটো ভাল হয় চ' প্ৰথম দুটা আমি ডিলিটেই কৰি দিব পাৰোঁ শেষৰ ক্লিপটো ল'ব পাৰোঁ ৰাইট ইন পইণ্ট এণ্ড আউট পইণ্ট ডান হাতখন দেখুওৱা হৈছে চ' ইন পইণ্ট আউট পইণ্ট নামি আহিল নামি আহিল হাতখন দেখুৱালে তাৰপিছত আমি ফেচ ৰিভিউল অকণমান পিছত কৰিম যিহেতু ইয়াতে আছে ব্ৰাইডে অকণমান আগলৈ খোজকাঢ়ি আহি ফুল এপাহ ধৰা নিচিনা চ' এইটো আমি মিলাম কেনেকুৱাকৈ কৰোঁ ল'লোঁ ডান এতিয়া এই ক্লিপকেইটাৰ মাজত যদি যেতিয়া আমি আনিছিলোঁ ই কাটি দিছিলে কিন্তু এনেকুৱা এটা শ্বৰ্টকাট আছে যিটো শ্বৰ্টকাট দি মই কণ্ট্ৰলটো দবাই লাহেকৈ এৰি দিয়াৰ লগে লগে পিছফালে কি হৈ গ'ল ক্লিপকেইটা গুচি গ'ল ৰাইট চ' এতিয়া আৰু এটা আনো এই ক্লিপটো ধুনীয়া লাগিছে এই ক্লিপটো আনিলোঁ এই ক্লিপটো আচলতে এনেকুৱাত ডাইৰেক্ট বেষ্ট এইটো আমি জুম কৰি থৈছোঁ ফৰ ৰেফাৰেঞ্চ ছ' ইয়াৰ কি কৰিব পাৰোঁ লেভেলটো বেলেগ কৰি দিব পাৰোঁ ছাপ'জ লেভেণ্ডাৰ কৰি দিলোঁ যাতে এইটো এজ এ ৰেফাৰেঞ্চ আমি যিটো জুম কৰিলোঁ সেইটো আমাৰ ইফেক্ট থাকি যায় এইটো বহুত ধুনীয়া ক্লিপ এইটো এফালে চাইছে চ' তাৰ পিছতে লাহেকৈ বা তাৰ আগত আমি এই ক্লিপটো লগাব পাৰোঁ কিমান ছেকেণ্ড হ'ল এতিয়ালৈকে এডিট ইমানকণ হৈছে ন বেষ্ট পাৰ্ট যে আমি যিখিনি আন ইউজড ক্লিপ আছে সেই ক্লিপকেইটা চিলেক্ট কৰিলোঁ এইটো ক্লিপ আছে এই ক্লিপটোত ফুলপাহ ধৰিছে বা এই ক্লিপটোৰ আগত লাহেকৈ এইটো হৈ গ'ল ষ্ট'ৰিবৰ্ড যে আপুনি আপোনাক ৰ ক্লিপখিনি দি দিব কিন্তু কেনেকৈ সেই বস্তুটোক আপুনি এক্সিকিউট কৰিব ৰাইট এতিয়া আমি চাম আৰু কিবা ক্লিপ আছে নেকি লগাব পৰা এইটো এটা ক্লিপ আছে আৰু ৰিলচবিলাক সাধাৰণতে কি হয় শ্ল' মানে শ্ল' টাইপৰ হ'লে বা মানুহে চাই এনেকুৱাত ভাল পায় আৰু শ্বৰ্ট হ'ব লাগে বহুত বেছি লং হ'ব লাগে আমাৰ ফ'ৰ্টি ফাইভ ছেকেণ্ডটো একচুৱেলি বেছিয়ে হৈছে চ' অকণ আমি কমাব চাম এইটো বহুত ধুনীয়া ক্লিপ এইটো ল'লোঁ ওপৰত ওপৰত ক্লিপ কেইটামান আছে ৰেলিংডাল ধৰি থকা চ' ইয়াৰ এটা ক্লিপ ল'লোঁ সেইটো সেইবিলাক আমি পিছত লগালোঁ আমি চাব লাগে যে কণ্টিনিউটিটো যাতে ব্ৰেক নহয় এতিয়া এম্বিয়েঞ্চৰ এটা ক্লিপ আছে এইটো যদি পাৰোঁ ক'ৰবাত লগাব ট্ৰাই কৰোঁ আমি এইটো আমি শেষত লগাই দিম তাৰপাছত খোজকাঢ়ি অহা যিহেতু এটা ক্লিপ দিছিলোঁ এই ক্লিপটো মই নিদিওঁ এটা ক্লিপ অকণমান জুম হৈ পেলাই আছে তাৰ পিছৰ ক্লিপটো অকণমান ৱাইটকৈ আছে চ' আপোনাৰ প্ৰিফাৰেঞ্চ যে প্ৰথম আপুনি ৱাইটটো দেখুৱাই পেলাই জুমকৈ দেখাব নে জুম দেখুৱাই পেলাই হোৱাইট দেখাব ৰাইট এই ক্লিপটো আছে ওপৰৰ চ' ওপৰৰ তাৰ আগতে কি অহা এটা আছে অকণমান দুখোজ আগুৱাই আহি পেলাই ৰেলিংডালত ধৰিছে চ' সেইটো কি হ'ব এই ক্লিপটোৰ আগত বহিব তাৰপিছতহে চাইছে চ' অলমষ্ট ডান আমি আসল মিউজিক মিউজিকট দিব সাওসন কেনকা লাগে এইকনের পর আসল হবণ বহাই চাল নাই মিলা টুয়েণি টু সেক্ডর বনাম কাত এই বস্তুবিলাক আপুনি আচলতে পিছত কৰি থাকিব লগা এটা বস্তু যিহেতু আমি ৰেফাৰেঞ্চ লৈছিলোঁ এই ক্লিপটো এই ক্লিপটো কি হৈছিলে ওৱান ছেভেণ্টি নাইন বা ওৱান এইট্টি পাৰ্চেণ্ট স্কেল কৰা হৈছিলে পজিশ্যনটো তাৰ চেঞ্জ কৰিছিলোঁ নেকি পজিশ্যনটো অকণমান চেঞ্জেছ কৰিছোঁ পজিশ্যনটো এতিয়া চেঞ্জেছ নকৰাকৈ পিছত আমি এই প্ৰত্যেকটো ক্লিপৰ কাৰণে কৰিম ছ' জাষ্ট কপি এণ্ড চিলেক্ট এভৰিথিং পেজ এট্ৰিবিউট চ' আগতে যিখিনি ক্লিপ সৰু হৈ আছিলে সেইখিনি কি হ'ল ডাঙৰ হৈ গ'ল এতিয়া খোজকাঢ়ি অহা ক্লিপটো হাতখন ওলাই থাকিব লাগে ফুলৰ ক্লিপটো ওলাব লাগে ফুলটো চোৱা ক্লিপটো ওলাব লাগে তাৰপিছত যাতে কণ্টিনিউটি থাকে তাৰ কাৰণে ইয়াৰ পাছৰ ক্লিপটো ওলাব লাগে ৰাইট তাৰপৰা এইফালে চোৱা বহুত ধুনীয়া ক্লিপ এইটো এইটো ওলাব লাগে এইটোত পজিশ্যনটো অকণমান চেঞ্জেছ কৰি দিলোঁ আমি চেণ্টাৰলৈ আনিছোঁ আমাৰ ছাবজেক্টটো এইটো ক্লিপ যিহেতু শ্ল' ক্লিপ নহয় চ' আমি কি কৰিব পাৰোঁ ইয়াত ইয়াতে দুটা টাইপ আছে মই ফাৰ্ষ্ট কৰি কি ভাল পাওঁ যে আহিছে লাহেকৈ অকণমান কাট এটা লগালোঁ স্পীড ডিউৰেশ্যনত গ'লোঁ এণ্ড স্কেল স্পীড ডিউৰেশ্যনত গ'লোঁ এণ্ড স্পীডটো কমাই দিলোঁ টু ফ'ৰ্টি পাৰ্চেণ্ট হৈ গ'ল দা লগাওঁ দিয়ক এই ক্লিপটো আমি শ্ল' কৰিব পাৰোঁ আপ টু ছিক্সটি পাৰ্চেণ্ট কিছুমান ক্লিপ আমি আচলতে নিদিলেও হয় এই ক্লিপটো আচলতে নিদিওঁ এই ক্লিপটো দিলোঁ এইটো শ্ল কৰি পেলাই দিওঁ ফিফটি পাৰ্চেণ্ট শ্ল চ ফিফটি পাৰ্চেণ্ট শ্লত এনেকুৱা লাগিব ধুনীয়া লাগিছে তাৰপিছত এইটো স্মাইল এটা কৰিছে ফৰ্টি ফৰ্টি নহয় ফিফটি পাৰ্চেণ্টেই শ্ল' কৰোঁ আচলতে দুটা ক্লিপ বেছি দীঘল হৈ গ'ল চ' কি কৰিব পাৰোঁ আমি অকণ পিছলৈ আনিলোঁ তোক অকণ পিছলৈ আনিলোঁ ইয়াক আনিলোঁ ইয়াক আনিলোঁ এই ৰেফাৰেঞ্চ যিটো ক্লিপ লৈছিলোঁ এই ক্লিপটো ঠিক কৰা নাই ধুনীয়া স্মাইল এটা আছে আপ টু ফিফটি পাৰ্চেণ্ট শ্ল' এতিয়া শ্বৰ্টকাট এটা পেষ্ট পেষ্ট কৰি মই কি কৰিলোঁ ওপৰৰ যিটো আমাৰ ভিডিঅ' লেয়াৰ আছিল মই তললৈ লৈ আহিলোঁ কি শ্বৰ্টকাট চাই ল'ব আপোনালোকে এইটো ক্লিপ অকণমান ইফালে আনিব লাগে ৰাইট ছাইডত ডান এইটো ক্লিপত আমি শেষ কৰি দিলোঁ অলমষ্ট ডান এতিয়া আমাৰ কৰিব লগা কি আছে ক্লিপটো শ্ল' কৰিব লাগিব প্ৰথম ক্লিপটো ছাপ'জ ফ'ৰ্টি পাৰ্চেণ্ট ছেকেণ্ড ক্লিপ এইটো এগেইন এইটো শ্ল' কৰি চাওঁ ফিফটি পাৰ্চেণ্ট থাৰ্ড ক্লিপটো থাকক ফ'ৰ্থ ক্লিপ এইটো অকণমান শ্ল' কৰি চাওঁ আপ টু ফিফটি পাৰ্চেণ্ট এই ক্লিপটোত এইকণ চোৱাৰ পৰা আমি দিব লাগে তে বেছি ধুনীয়া লাগিব চ' শ্ল' আছেনে নাই ফিফটি পাৰ্চেণ্ট শ্ল' কোনোবাটো ক্লিপ যদি লৰিছে এইটো ক্লিপ আমাৰ লৰিছে অকণমান কেমেৰাটো চেক হৈছে চ' এইটো কি কৰিব পাৰোঁ যদি চেক নোহোৱা পাৰ্টটো আছে সেইটো লগাম এইকণ চেক নোহোৱা পাৰ্ট হয়নেকটো কণ্ট্ৰল কৰিবৰ কাৰণে আমাৰ এটা ইফেক্ট আছে ৱাৰ্প ষ্টেবিলাইজাৰ এপ্লাই আচলতে ইফেক্টৰ কামটো পিছত কৰিব লাগে মই হঠাৎ আগত কৰি দিলোঁ ইফেক্টৰ কামটো সদায় পিছত কৰিব লাগে আমি এতিয়া কৰিম কালাৰ গ্ৰেড কালাৰ গ্ৰেড মই ওৱান ক্লিকত কৰিম আৰু সেই হেকটো বা সেই যিটো লাটছ আছে মই আজিৰ পৰা ছয় সাত বছৰ আগতে বনাইছিলোঁ আৰু সেই লাটছটোত বহুত ধুনীয়া কালাৰ গ্ৰেড হয় বহুত ধুনীয়া ৱেডিঙৰ কাৰণে মই বিশেষকৈ বনাইছিলোঁ মই যেতিয়া ছাপ'জ বছৰটোত তিনিশ চাৰিশ ৱেডিং এডিট কৰি আছিলোঁ সেই সময়ত ছ' ফৰ কালাৰ গ্ৰেড এডজাষ্টমেণ্ট লেয়াৰ আমি যাব পাৰোঁ লোমিত্ৰী কালাৰত চ' কালাৰ গ্ৰেডিং প্ৰচেছটো নেদেখাওঁ বেলেগ এটা ভিডিঅ'ত দেখুৱাম যদি কালাৰ গ্ৰেডিংটো লাগে তেতিয়াহ'লে জনাব চ' বিফৰ আফটাৰ অকণমান কালাৰ ক্ৰিয়েট কৰিব লাগে বৰ বেছিকৈ নহয় কাৰণ যিহেতু বহুত ধুনীয়া কেমেৰাত লোৱা আছে ফুটেজটো এইটো অকণমান এইফালৰ ক্লিপটো শ্ল' কৰি চাওঁ ফৰ্টি পাৰ্চেণ্ট চ' স্মাইলটো শ্ল'কৈ আহিলে এতিয়া এই ক্লিপটো অকণমান তললৈ কেমেৰাটো গুচি আহিছে চ' ফিফ্টি পাৰ্চেণ্টত আছে ফৰ্টি পাৰ্চেণ্ট শ্ল' কৰি চাওঁ যদি নহয় কিবা কাৰণত তেতিয়াহ'লে অকণমান আগলৈ দিম আৰু এ এই ক্লিপটোত কালার বেলেগ আছে সো অকণমান ইয়াতে চেঞ্জ লাগিব হাইলাইট কমালো जी चेंजेस कोड लो याद पेस्ट कर डू एंडिंग सो याद एक ही कर दो परो क्रॉस सेम एज ओडियोट एक्सपोनेंशियल फेलेटा এতিয়া প্ৰথম ভিডিঅ'টোত অকণ যদি হাইলাইট বেছি পাইছোঁ হাইলাইটটো কমাই দিওঁ কনট্ৰাষ্ট যিহেতু ইফেক্ট ইম্পৰ্ট কৰি থৈছিলোঁ চ' এনেকুৱা ধৰণৰ কেমেৰা ক্লিকছ উইথ ছাউণ্ড ছাপ'জ চ' মাজৰ পৰা আনিম যাতে কি হয় অডিঅ' আৰু ভিডিঅ' দুইটা আহে এতিয়া কথাটো হৈ গ'ল ই সৰু হৈ আছে ক'ত যাব লাগিব ইফেক্ট কণ্ট্ৰল কিমান আছিলে ওৱান এইট্টি ৰাইট সেই ভেলুটো আপুনি জনাতো বৰ দৰকাৰী এতিয়া ব্লেণ্ড মোডটো চেঞ্জ কৰিম টু স্ক্ৰীণ কোনডোখৰত লগালে ভাল লাগে সেইটো চাওঁ এইটো ভাল লাগিছে জানো এইটো যদি লগা নাই লাহেকৈ ডাবল ক্লিক কৰি প্ৰথমলৈ লৈ আহিলোঁ ছাউণ্ড ইফেক্টটো সদায় জাষ্ট শুনো নুশুনোকে হোৱাকৈ দিব লাগে চ' মাইনাছ টেন ডে চিভেল কমাই দিলোঁ ছাউণ্ডটো এইটো গ্লিপ অকণমান ল'ৰা যেন লাগিছে চ' কি কৰিম ষ্টেবিলাইজাৰ আপোনাৰ পি চি টোৰ ওপৰত কথা কিমান সময় লাগে ঠিক আছে চ' মোক দেখুৱাই আছে কেই ছেকেণ্ডমান ছিক্সটি পাৰ্চেণ্ট ছিক্সটি ফ'ৰ পাৰ্চেণ্ট ছেভেণ্টি ছেভেণ্টি ফাইভ পাৰ্চেণ্ট

এৰাউণ্ড টুৱেণ্টি ফাইভ মিনিটছ বেষ্ট পাৰ্ট প্ৰথমবাৰ মই ভিডিঅ'টো এবাৰ দেখাই দিছোঁ এইটো ভিডিঅ' চ' ফুল স্ক্ৰীণ বাইছ ছেকেণ্ডৰ ভিডিঅ' এটা বনাবলৈ আপোনাক পঁচিছ মিনিটৰ দৰকাৰ আৰু এই পঁচিছ মিনিটত আপুনি কিমান আৰ্ণ কৰিব পাৰে এটলিষ্ট বৰ্তমান সময়ত যদি ষ্টাৰ্ট কৰিছে মিনিমামটোৰ কথা কৈছোঁ টু থাউজেণ্ড চ' দেৰি কিহৰ যদিহে ভিডিঅ' এডিটিং কৰিব বিচাৰে এজ এ কেৰিয়াৰ ল'ব বিচাৰে তেতিয়াহ'লে আছাম কেৰিয়াৰ হাব জইন কৰক আমাৰ এই সাত নম্বৰ বেটছ ফুল হ'ল ইয়াৰ পিছতে আহি আছে আঠ নম্বৰ বেটছ বিছ মে'ৰ পৰা চ' ৱেডিং বুলি নহয় এনি ভিডিঅ' এডিটিং জনৰাত আপুনি যদি নিজক মাষ্টাৰ কৰিব বিচাৰিছে তেতিয়াহ'লে আহিব পাৰে শিকিব পাৰে আছাম কেৰিয়াৰ হ'বত আমি আপোনালোকক ওৱান অন ওৱান চেচনৰ নিচিনা হয় আচলতে কিবা এটা বুজি পোৱা নাই আমি ওচৰত গৈ আপোনালোকক দেখুৱাই দিওঁ আফটাৰ ক্লাছ আফটাৰ ক্লাছ চেচনছ থাকে যে কেনেকৈ আপুনি নিজৰ যিটো স্কিল সেইটোক ডেভলপ কৰিব চ' আহক শিকক জব কৰিব বিচাৰে যদি জব কৰক আৰু যদি এজ এ ফ্ৰিলেঞ্চাৰ নিজৰ কেৰিয়াৰটো লৈ যাব বিচাৰে ঘৰৰ কম্ফৰ্টত থাকি কাম কৰিব বিচাৰে তেতিয়াহ'লেও আপুনি আছাম কেৰিয়াৰ হা বাঢ়িব পাৰে ধন্যবাদ যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰিব ভিডিঅ' এডিটিঙত কেৰিয়াৰ বনাব বিচৰা মানুহৰ লগত শ্বেয়াৰ কৰিব আৰু এনেকৈয়ে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব যদিহে আপুনিও এডিট কৰিব বিচাৰে মোৰ নিচিনাকৈ ইমান কম সময়ত মই কেনেকৈ এডিট কৰিলোঁ এই প্ৰজেক্ট ফাইলটো যদি আপোনাক লাগে প্ৰজেক্টখিনি ৰ ফুটেজখিনি যদি আপোনাক লাগে তেতিয়াহ'লে আমাৰ আছাম কেৰিয়াৰ হা ৱেবছাইটটোত আপুনি আহিব পাৰে ভিজিট কৰিব পাৰে তাতে মই এই ভিডিঅ'টোৰ প্ৰজেক্ট ফাইলটো দি থ'ম ধন্যবাদ